ৱেলকাম বেক টু মাই ইউটিউব চেনেল। নমস্কাৰ আৰু আপোনালোক সকলোকে পুনৰবাৰ মোৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। এতিয়া মই যাবলৈ লৈছোঁ এটা ঠাইলৈ। ক'ত যাম, কি কৰিম, ভিডিঅ'টো চাই থাকিলে নিশ্চয় গম পাব। ওলাই মেলি ৰেডি হ'লোঁ আৰু মোৰ লগত যাব বাইদেউ, মানে মোৰ বা সৰুজনী, আৰু বাহঁতৰ ঘৰৰ ওচৰৰ ছোৱালীজনী যাব। ছোৱালী নহয় মানে বোৱাৰীয়ে হয়। আৰু এতিয়া তেহেঁতি ওলাই কৰি আহিছে ঘৰৰ পৰা, ফোন কৰিছে এইমাত্ৰ সিহঁতি ঘৰৰ পৰা ওলাইছে। আৰু ময়ো দৰ্জাৰ তলা চলা মাৰি ল'লোঁ, এতিয়া পূৰা ৰেডি হৈ গ'লোঁ। এতিয়া যাম আৰু চাৰিআলিত সোমাম, চেলাউৰি থ্ৰেডিং কৰিব লাগিব। অৱশ্যে মোৰ চেলাউৰি নাই, কিন্তু যেতিয়া থ্ৰেডিংটো কৰোঁ তেতিয়া অলপমান ধৰিব পাৰে, মানে ছেপটো ওলাই যায়। আৰু হ'লেও থ্ৰেডিংটো নকৰিলে মানে ভাল নালাগে দেখিবলৈ, নিজকে নিজে ভাল নেদেখোঁ, আনে ভাল দেখে নেদেখে তোমাৰ নাজানো। আৰু থ্ৰেডিংটো কৰিম বুলি ভাবিছোঁ, এতিয়া সময়টো কৈ দিছোঁ বাৰু। এতিয়া 3 বাজিবলৈ হ'ল, 8 মিনিট আছে মাত্ৰ। আৰু এতিয়া ওলাই মেলি যাওঁ আৰু ভিডিঅ'টো ইয়াতে আৰম্ভ কৰি দিলোঁ। আৰু চাই যাব ভিডিঅ'টো শেষত, যদি ভিডিঅ'টো চাই কেনেকুৱা পায় জনাবলৈ একদম নাপাহৰিব। আপোনালোকে কেনেকুৱা পাইছে মোৰ ভিডিঅ'টো চাই সেইটো জনাব, তেতিয়া ভাল লাগিব। আৰু এতিয়া দেৰি নকৰোঁ, যাওঁ। আৰু বহুত দেৰিকৈ ওলাইছোঁ, মানে অলপমান দেৰিকৈ যাবলৈ হ'লে, দেৰিকৈ গ'লে মানে ভাল লাগে সেইটো ঠাইত। আৰু আপোনালোকক ভিডিঅ'টো দেখুৱাই থাকিম, তেনেহ'লে চাই থাকক ভিডিঅ'টো। সুগন্ধিত কৰিম থ্ৰেডিংটো, বাহিৰত আহি পালেহিয়ে বোলে পাইছেহি আৰু চাৰিআলি, ইয়াতে এতিয়া থ্ৰেডিংটো কৰিম। তেহেঁতি একেবাৰে আহি লওক, একেবাৰে সোমাম, অকলে অকলে সোমাবলৈ কিবা লাজ লাগে। থ্ৰেডিং কৰিম, তাৰপাছত যাম, ক'লে যাম। আপোনালোকে চাগে এতিয়ালৈকে মোৰ থাম্বনেইলখন চাই গমেই পালে, তথাপিতো চাই থাকক ভিডিঅ'টো। ভিডিঅ'টো দিনৰ সকলোবোৰ দেখুৱাই থাকিম, গম পাই থাকিব, চাই থাকক। থ্ৰেডিং কৰি আহিলোঁ আৰু চেলাই নথকা মানুহ এনেকুৱাই হ'ব ন। আৰু আনিলা মোচ খাই গৈছিলে, এইফালে বাইদেউহঁতে আহি পালেহি। আৰু এয়া বাইদেউহঁতৰ যাবলৈ কাৰণে যাম আৰু। আৰু আমি আহিছোঁ ঠেঙাল মিউজিয়াম, এয়া আমি আহি পাই গ'লোহি। আৰু ইয়াতে প্ৰথমতে এতিয়া টিকেটটো কাটিব লাগিব, টিকেটটো কাটিম আৰু তাৰপাছত ভিতৰলৈ যাম। আৰু আপোনালোকক দেখুৱাই থাকিম সকলোবোৰ, আপোনালোকে চাই যাওক ভিডিঅ'টো। আৰু আজি হৈছে বৰদিন, মানে আজি খ্ৰীষ্টমাছ হয়, আমি সেইকাৰণে ভাবিলোঁ অকণমান ফুৰিবলৈ যাওঁ বুলি। আৰু ক'লে যাম ভাবি পোৱা নাছিলোঁ, ভাবিলোঁ ঠেঙাল মিউজিয়ামলৈকে যাওঁ, অকণমান মনটোও ভাল লাগিব, ঘৰৰ ভিতৰতে সোমাই আছিলোঁ এইকেইদিন সেইকাৰণে। আৰু এতিয়া আমি ভিতৰলৈ সোমাই আহিলোঁ, টিকেট কাটোতে 1.50 লৈছে। আৰু এতিয়া সোমাই আহিলোঁ, পূৰা এবছৰ হ'ল ন। আৰু আমি আহিছোঁ এতিয়া ঠেঙাল মিউজিয়ামলৈ, এয়া আৰু এতিয়ালৈকে ঠেঙাল মিউজিয়ামলৈ মোৰ অহা 4 হ'ল, মানে 3 আগতে আহিছোঁ আৰু এইবাৰ সেহেঁতি 4 হ'ল। আৰু পূৰাপুৰি 1 হৈ গ'ল মিউজিয়ামটো খোলা, মানে আমি আগৰ বছৰো মানে হেৰিতে আহিছিলোঁ, হেপী নিউ ইয়েৰ এডভান্স ওলাইছে, যোৱাবাৰো মানে হেপী নিউ ইয়েৰ এনেকৈ লিখা আছিলে। পূৰা 1 হৈ গ'ল আৰু এতিয়া এয়া আমি এতিয়া সোমাম ইয়াতে, এয়া আৰু আপোনালোকক সকলোবোৰ দেখুৱাই যাম, চাই থাকক আপোনালোকে ভিডিঅ'টো। তুমি আহিব খুজিলে হৃদয়ত বাজে ঝংকা, তুমি চুব খুজিলে মৰহি পৰে নিশাৰ নীৰৱতা, তুমি আহিব খুজিলে হৃদয়ত বাজে ঝংকা, তুমি চুব খুজিলে মৰহি পৰে নিশাৰ নীৰৱ।
অদেহ পুনৰ তুমি এই ৰাগিনী তুমি এই মোৰ হৃদয়ৰ শেৱালি তোমাতে আদি আদি থম হিয়াত প্ৰণয়ৰে জোনাকী দেহরঙ্গে অঙ্গে তোমার মরমরে খুবা তাতে বই যাই মোর আবেগরা দেহরঙ্গে অঙ্গে তোমার মরমরে খুবা তাতে বই যাই মোর আৰু এইখিনিতে এতিয়া এটা সংগ্ৰহালয় আছে য'ত এতিয়া আমি সোমাম কিন্তু আপোনালোকক দেখুৱাব নোৱাৰিম মানে তাত মোবাইলটো এলাউড নাই তাত মোবাইলটো হাতত লৈ যাব পাৰিম কিন্তু ফটো মাৰিবলৈ নিদিয়ে ভিডিঅ' কৰিবলৈ নিদিয়ে সেইকাৰণে আপোনালোকক দেখুৱাব নোৱাৰিম দেখুৱাব পৰা হ'লে ভাল লাগিলে হয় কিন্তু দেখুৱাব নোৱাৰোঁ আৰু কি কৰিম যিহেতুকে মোবাইলটো এলাউ নকৰে আৰু তাত কি কি আছে অলপমানকৈ ক'ব পাৰিম আৰু ইমান ভালকৈও ক'ব নোৱাৰিম আপোনালোকক বুজাই নিজৰ চকুৰে চোৱা নিচিনা কেতিয়াও নহয় তাত দেখুওৱা হৈছে আগৰ দিনৰ যিবোৰ খেৰৰ ঘৰ মাটিৰে মোচা মাটিৰে মোচা ঘৰটো এতিয়াও আছে কিন্তু যিটো আগৰ খেৰৰ ঘৰ আছিলে সেইটো মানে এতিয়া বিশেষকৈ দেখা নাযায় তাতে ধান ভঁৰাল গৰু গোহালি তাঁতশাল ৰান্ধনি ঘৰ আগৰ দিনৰ যিবোৰ বাঁহৰ বিছনা বাঁহৰ আলনা সকলোবোৰ দেখুওৱা হৈছে তাৰপাছত যিখিনি খেতিপথাৰত ৰোৱা তোলা কৰা হাল বোৱা সকলোবোৰ আৰু যাঠি জোং বৰশী চিকাৰলৈ যোৱা বস্তুসমূহ সকলোবোৰ দেখুওৱা হৈছে আৰু আগৰ দিনৰ দৰা কইনা দোলাত যে নিছিলে বহাই সেইবোৰ আছে আৰু বহুতো নজনা নজনা চৰাই চিৰিকটিৰ নাম সকলোবোৰ আছে জনগোষ্ঠীয় গামোচাসমূহ আছে আৰু যিসকল এতিয়ালৈকে আহিব বিচাৰি আছে অহা নাই সেইসকলে আহিব আহি নিজে এপাক চাবহি ভাল লাগে আহি ইয়াতে চাই কৰি সিমানেই ইমান ভালদৰেও মই আপোনালোকক বুজাই ক'ব নোৱাৰিম আৰু চাই থাকক ভিডিঅ'টো আৰু আগলৈকে কি কি আপোনালোকক দেখুৱাব পাৰোঁ চাই থাকক এইখিনিতে ভাবিছোঁ আপোনালোকক মই আগতে অহা ভিডিঅ' অলপমান কৰি ৰাখিছিলোঁ সেয়া ইয়াতে এড কৰি দিওঁ বুলি কিন্তু নাজানো আৰু সেই সময়তো মই ইউটিউবত ব্লগ দিয়া নাছিলোঁ মানে ভিডিঅ'সমূহ দিয়া নাছিলোঁ ভিডিঅ'টো চাগে ইমান ভালদৰে ধৰিব নোৱাৰিব কিন্তু তথাপিতো ভাবিছোঁ ইয়াতে এড কৰি দিওঁ আপোনালোকে চাব আৰু ভিডিঅ'টো ভালকৈ ধৰি ল'বা
আহিলে কেইটা? এখন এটা কৰি আছে সেইকাৰণে নোৱাৰিছে আকৌ, এখন এটা চলাই আছে এখন হাততে এতিয়া পাৰিলেগৈ আৰু। তাই ল'ৰাটোকে কিমান টাইটকৈ থৈছে, কিমান ভাল পাইছে চাহি এই দে কথা এনে ভাল লাগিছে নে, ভাল লাগিছে নে, ভাল লাগিছে নে? ঐ মাইনা ধ, মাইনা লোৱা ধ, এই ল'ৰাটোক অকলে উঠা, ল'ৰাটোক অকলে উঠা, ভাল পাইছে থাকিবা, ঐ ল'ৰা ৰ পৰিবি অকলে, কিমান ভাল পাইছে চাহি মাইনা ল'ৰা কি দুনো ল'ৰা ক'ব লাগিব কিন্তু বেলেগ ধৰিব পাছ
তোমাক গাব খোজো মই নতুন।